নমস্কাৰ যোৱাবাৰ দৰে আকৌ আমি আহিলোঁ এবাৰ ষষ্ঠী পূজা সুন্দৰ সুন্দৰ ভণ্টি ভাইটিসকলে ধুনীয়া ধুনীয়াকৈ সাজি ওলাই আহিছে তেওঁলোকৰ পৰা তেওঁলোকৰনো আজি মনোভাৱ কেনেকুৱা সেই বিষয়ে আমি জানিবলৈ তেওঁলোকৰ ওচৰলৈ কাষ চাপিব লৈছোঁ তেনেহ'লে তেওঁলোকৰ মনোভাৱনো আজি কেনেকুৱা আমি তাকে জানো ইয়াতে পাইছোঁ আমি ধুনীয়া ধুনীয়া ভাইটি ভণ্টিসকল এই এই দুশাল ভাইটি ভাণ্টিকে পাই আমি প্ৰথমে সোধো কেমেৰা পাৰ্চন এই ভাইটি এই ভাইটিকেইটাৰ ওচৰলৈ তোমালোকে কেমেৰাটো লৈ যোৱা হাঁহ হাঁ অ ভাইটি এয়া তোমাৰ কোন হয় আমাৰ পেয়খিনে কোন হয় এয়া কোনে তোমালোকে জনাব পাৰিবা নেকি কোন হয় গাইছ আপোনালোকে কওকচোন এইটো শুদ্ধ হৈছেনে নাই বাৰু আহক তেনেহ'লে আমি আৰু অন্য কেইজনমান ইয়াত দেখিছোঁ তেওঁলোকৰ ওচৰলৈ কাষ চাপক দৰ্শক ইয়াত আৰু এজন ভাইটিক দেখিলো তেওঁ হাত বৰ ধুনীয়াকৈ সাজি কৰিছে ওলাই আহিছে লগতে হাতত ফুল এবাৰ লৈ আহিছে ফুলখিনি কাইলৈ আনিছে তেওঁক এবাৰ আমি সুধোঁ আহকচোন তেওঁৰ মুখৰে তেওঁ নিজৰ মুখেদি আমি কথাটো জানিবলৈ চেষ্টা কৰোঁ হওকচোন তেওঁক ফুলপাৰ পৰা কাইলৈ আনিছে তেওঁ পিয়াই আনিছে নে তেওঁৰ লগৰ কাৰোবাৰ লৈ আনিছে সেই কথা আমি জানো আহকচোন ভাইটি তুমি সেই ফুলপাহ কাৰ লৈ আনিছা

বন্দী অকল তোমালোক খুব ধুনিয়া লাগিছে আচলতে তোমালোক ঘৰ কোত এই ইমান ধুনিয়া কে উলাইছা যে এই এই তোমালোক এই দি কিমান দিন আছেলে এই বস্তু দি ইমান ধুনিয়া কে তোমালোক উলাইছা যে এই বস্তুটি মানে আপোনাৰ এবছৰ আগৰ পৰা চলি আছে মই মানে জুনে নহন ফৰসি পূজা পাজিনাখনৰ পৰা চলি আছে বস্তু দিটো ওয়ান ইয়াৰ হল আজি তাৰ পৰা মানে ভালকে আইছো আৰু মেকআপ চেকআপ কৰি লাগিছে দহ ঘণ্টামান মোৰ ৰাতি বাৰটা বজাৰ পৰা ওলাইছোঁ মই

শুদ্ধ তেতিয়াহ'লে তেওঁৰ কাষত থকা বান্ধৱীজনীৰ ওচৰলৈ আমি এটা প্ৰশ্ন শিতানলৈ আগবাঢ়ো এই ভণ্টিক আজি খুবেই সুন্দৰ লাগিছে ভণ্টি আজি তুমি পাৰ্লাৰত কিমান দেৰি কটালা আৰু নে তুমি আজি নিজে ঘৰতে মেকআপ কৰি আছা নে পাৰ্লাৰত কৰিছা তাৰ তুমি আৰু অলপ প্ৰস্তুতিৰ বিষয়ে জনাবা নেকি কেনেদৰে

তেনেহ'লে ভণ্টি কোৱাচোন তুমি চৰচিমাৰ আন এটা নাম কোৱাচোন তুমি দেখিলে উত্তৰবোৰ কেনেকে ধৰণে দিলে আচলতে কি হাজোন কাচনি কি মানুহৰ সৌন্দৰ্যতাটো মানে পূজাৰ ক্ষেত্ৰত কি অকল হাজোন কাচোনে গুৰুত্ব দিয়াটো দৰকাৰ নেকি তাৰ বিষয়ে আপোনালোকে কমেণ্টত জনাবচোন তেওঁলোকক মই ইমানেই প্ৰশ্ন ইমান উজুজু প্ৰশ্ন সুধিলোঁ তেওঁলোকে ভালকৈ উত্তৰ দিব নোৱাৰিলে আপোনালোকে জনাবচোন এনেকুৱা এইটোৱে কি আচলতে এই সমাজৰ পৰিস্থিতি নেকি